তিনি বৰণীয়া জাতীয় পতাকা নীল আকাশত উৰে, ওপৰে গেৰুৱা মাজত শুকুলা তলত চিয়াবল আছে। আমাৰ তিৰংগ পতাকাখনৰ ৰং তিনিটা, ওপৰে গেৰুৱা মাজত শুকুলা তলত চিয়ামল আছে। এই তিৰংগ পতাকাখনৰ সোঁ মাজতে আছে এটা অশোক চক্ৰ। এই অশোক চক্ৰটোত 24ডাল দাণ্ডি আছে। প্ৰত্যেকডাল দাণ্ডিয়ে নিজৰ নিজৰ অৰ্থ বহন কৰে। এই তিৰংগ পতাকাখন ডিজাইন কৰিছিল সুৰাই তাপজীয়ে। 1947 চনৰ 22 জুলাইত যিখন সাংবিধানিক বৈঠক হৈছিল, সেই সাংবিধানিক বৈঠকত তিৰংগ পতাকাখন ভাৰতীয়ৰ পতাকা হিচাপে গৃহীত হৈছিল। ইয়াৰ পিছত 1947 চনৰ 15 আগষ্টৰ দিনাখনে সমগ্ৰ ভাৰততে তিৰংগ পতাকাখন উত্তোলন কৰা হৈছিল। 75 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে ৰাণা ৰাজবংশীৰ ফালৰ পৰা সকলো ভাৰতীয়লৈ স্বাধীনতা দিৱসৰ শুভকামনা থাকিল। জনগণ মন অধিনায়ক জয় হে ভাৰত ভাগ্য বিধাতা, পঞ্জাব হিন্দু গুজৰাট মাৰাঠা, দ্ৰাবিড় উৎকল বংগ, বিন্দ হিমাচল যমুনা গংগা, উচ্চল জলধিত রঙ্গ, তব শুভ নামে জাগে, তব শুভ আশিস মাগে, গাহে তব জয় গাথা, জনগণ মঙ্গল নায়ক জয় হে ভারত ভাগ্য বিধাতা, জয় হে জয় হে জয় হে জয় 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 হে। মই ৰাণা ৰাজবংশী, এইধৰণে মোৰ অভিজ্ঞতাবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। সেইটো কাৰণে মোৰ ভিডিঅ'টি যদি ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটি। মোৰ চেনেলটিৰ নাম হ'ল ৰাণাৰ ৱৰ্ল্ড। থেংক ইউ।